Hi guys, Juakali, Jorono video to Salina Penalake, Kenukavale Zonabade, Aru Juakali, Joronopora Himane, video one on Holler, Pagor, Lagisil, Take care of Babilu, Egari, Biate, Abnero, De Kongaro, Jiman Paru, to Idiamoi, Biatapo, Edihushu, Egdom Sweta Vindilisu, with Handa Boot. Oh, Belegis style correct, correct, Moit Handa, with Jogoribunaro. তো পিন্ধি ললো আৰু এতিয়া যাব ওলাইছো আৰু ৰাতি হ'ল মানে দিনটো যোৱা নাছিল একচুৱেলি আলহী আহিছিল তো দিনত যোৱা হোৱা নাছিল এতিয়া যাব ওলাইছো আৰু গধূলি হ'ল 6টা বাজিল কিজানি তো আপোনালোকক বিয়াত লগ পাই আছো আৰু আজি মই চাকে বিয়াত বেছি টাইম থাকিব নোৱাৰিম গাঁও ভাল নহয় অলপমান থাকি আৰু ঘৰত আহিম যাওঁ আৰু এতিয়া মাক ৰখি আছো মা ওলাই আছে So, be happy pocket and sweater in the shoe. Into pine, Tanda Tanda came and a style down high, though pinky shoe. I'm gonna go get some more.
Thank you.
Guys, মই জাস ঘৰ আহি পালো আৰু এতিয়া বাজিছে এটা সকলে হৈছে ঘৰৰ মানুহ থব আহিছিলে লকৰ এজনী Hey guys, মই আহি ভৰি হাত ধুলো আৰু বিছনাও ঠিক কৰিলো এতিয়া হবহে বাকি আছে হোমনো কি টুপনিয়ে নাহিব জানো মই আৰু আজি বিয়াখন বহুত ভাল লাগিল যদিও দিনৰ ভাগত যাব নোৱাৰিলো গধূলি টাইমত গৈছিলো যিখিনি মানে যিখিনি টাইম থাকিলো ভালে লাগিছে আৰু বিশেষকৈ ভাল লাগিছে মোৰ যেতিয়া দৰা আহিছে দৰা যেতিয়া মানে মানে দৰাৰ লগত যেতিয়া ঢুলীয়া আহিছে ঢুলীয়াই ধুনীয়াকৈ বিহু মাৰিছে তেতিয়া বহুত ভাল লাগিছে আৰু ঢোলৰ মাত শুনিলে সকলোৰে নাচো নাচো লাগে মোৰো নাচো নাচো লাগিছিল সেয়াই আৰু ভালে লাগিল আজি আৰু মানে কইনাজনীক উলিয়াই দিয়াৰ পিছতে আহিলোঁ আমি গোটেই বিয়া শেষ নকৰিলোঁ কাৰণ দেউতা আৰু মা ফোন কৰি আছিল গালি দিয়ে সেইবাবে গোটেই বিয়াখন চাব নাপালোঁ আহিলোঁ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় তাহাঁতৰ ঘৰ আৰু কইনা অলপমান পাছত যাবই আমি অহাৰ টাইমত উলিয়াই দিছে তাইক মানে চোতালত সেয়াই আৰু আৰু মোৰ লিপষ্টিক যোৱাই নাই এতিয়াও কাৰণ চাবোন লগাব নাপালোঁ চাবোন লগাব লাগিলে বাথৰুমত যাব লাগিব আৰু বাথৰুমত এই ৰাতি অকলে অকলে যাব নোৱাৰোঁ এইটো মই যোনটো ৰুমত আছোঁ এইটো ৰুমৰ পিছপিনে মানে এটা টেপ আছে তাতে ভৰি হাত মুখ ধুই আহিলোঁ সেইবাবে লিপষ্টিক এতিয়াও আছে তো আজিলৈ ইমানেই আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইবো নকৰে নাচায়ো ভিডিঅ' তথাপিও মই বনাই আছোঁ আৰু মানে ট্ৰাই কৰি আছোঁ ভাল কৰিব মই জানো ভাল হোৱা নাই এতিয়ালৈকে মানে মোৰ পাব্লিক প্লেচত ভিডিঅ' বনাব অলপমান মানে লাজ লাগে তো সেইবাবে আৰু ভিডিঅ'বোৰ ইমান ভাল নহয় ঠিক আছে মই বেছি নকওঁ আৰু আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই